কাৰ বিৰুদ্ধে দেৰগাঁৱত উত্তাল প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিশাল জোৰ সমদলেৰে দেৰগাঁও চহৰৰ আকাশ বতাহ কঁপাই তুলিলে ছাত্ৰ সংগঠনটোৰ সদস্যসকলে। এই জোৰ সমদলত অংশ ল'লে বহুসংখ্যক মহিলাই। কোলাত সন্তান লৈ ৰাজপথলৈ ওলাই আহিল মহিলা। অতি শীঘ্ৰে অখিল গগৈ, ধৈৰ্য কোঁৱৰ, বিতু কোঁৱৰক মুক্তিৰ দাবী ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ। আজি আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে পোনপ্ৰথমে এটা কথা স্পষ্ট ৰূপত কথা কৈ দিব বিচাৰিছো যে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ লগতে সদৌ অসমবাসীয়ে যিখনে অসমীয়া জাতি, অসমীয়া ভাষা আৰু অসমীয়া অস্তিত্ব সম্পূৰ্ণৰূপে নিষেধ কৰি দিব বিচাৰিছে। এই কা কলা আইনখন আমি কোনো পৰ্যায়ে নামানো। আৰু দ্বিতীয় কথা হৈ গ'ল, অখিল গগৈক যি মাওবাদী সজায় ৰাষ্ট্ৰযন্ত্ৰ ষড়যন্ত্ৰমূলকভাৱে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু এই কা বিৰোধী আন্দোলনটো স্তব্ধ কৰি দিব বিচাৰিছে। আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে ইয়াক তীব্ৰৰূপে গৰিহণা জনাইছো আৰু আমি স্পষ্টৰূপে বিজেপি চৰকাৰখনক সকীয়াই দিব বিচাৰিছো। অসমীয়া ভাষা, অসমীয়া সংস্কৃতি আৰু অসমীয়া জনগণক গৈ পেলাই তেওঁলোকে হেতালি খেলা বন্ধ কৰক। অন্যথা কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে অনাগত দিনত ভয়াৱহভাৱে গণতান্ত্ৰিকভাৱে প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব। আমি পুনৰ ক'ম, আমি দেৰগাঁওবাসী ৰাইজে, অসমবাসী ৰাইজে, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কোনো পৰ্যায় কাৰ নামানো। জয়াবাদ। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে।